नमस्कार छात्र छात्री सको छात्र छात्री के प्रीति और सम्भाषण जाना मैं आज मोर पाठदान आरम्भ विचार आज मैं तुम लोग पंचम श्रेणी नतुन गणित पाठ्यपुथी कल और परिसीमा तीन नम्बर पाठटी ऊपर तुम लोग आलोचना कर विचार तुम लोग तुम लोग निजर निजर पाठ्यपुथी हाथ लो सजु हुआ और मोर सहयोग कर जबा तुम लोग पाठ तो आरम्भि थका मेज दुखन लो मन करासुन आरु मेज दुखन ऊपर थका हेई किताबर संख्या गणना करिबोले तुम लोग चेष्टा करा को टेबुलत कईखन किताब आछे निश्चय तुम लोग पारिसा न जानो क टेबुल चौध किताब आसे अर्थात चौध किताबे क मेज आगुरी से अर्थात चौध किताबे जिमान ठाई आगुरी से हे ठाई हे क मेज काली अर्थात काली माने हुई आबुरी रखा ठाई ठीक तेनेक ख टेबुल बारह किताब आसे गति के बारह किताबे जिमान ठाई आगुरी से हेसे ख टेबुल मेज काली क्षेत्रफल गति के कालिक आम क्षेत्रफल बुलि कब पार एतिया पाठ थका खाली ठाईबाक आम पेन्सिले पुर कर चेस्ा करूँ आह कि लिखा आज क मेजर काली कि हम चौध गणित कितपर कल समान ख मेजर काली बारह गणित कितपर कल समान गए जीतु क मेज बेसिक ठाई आगुरी से गए कल बेसि हम अर्थात डांगर मेज क मेज एतिया आमी एटा कार्य करिम जीतु कार्य द्वारा एटुकुरा आयत आकार कागजर आम कल उलियाब पारो कार्य तो करिबर बाबे प्रथमते मैं एक सेन्टिमिटार दूरत ठियक और एक सेन्टिमिटार दूरत पथालिक कईडालमान आँच टानि लैछो फलत कईटामान सरु सरु बर्गाकार घर देखिबलै पोवा गैछे और प्रत्येकटो सरु सरु बर्गाकार घरर काली हब एक बर्ग सेन्टिमिटार एतिया एखन आयताकार कागजर टुकुरा लैछो जार काली मैं एक सरु सरु बर्गाकार घर केटार सहायत निर्णय करिब बिचारिम आयताकार कागज टुकुरा एक बर्गाकार घर केटार ऊपर मैं एनेदरे राखि दिछो एतिया हेई बर्गाकार टुकुरा किमान आगुरिले हेई कागजखने केटा घर आगुरी से एतिया आमी हिसाब करिले देखा पाम जे तात चौबीसटा सरु सरु बर्ग घर आगुरी से जीतु मैं कैसिल बर्ग घर काली हम एक बर्ग सेन्टिमिटार गति के चौबीसटा समान हम चौबीस बर्ग सेन्टिमिटार अर्थात सी आयताकार कागज टुकुरार काली हम चौबीसटा बर्ग घर अर्थात चौबीस बर्ग सेन्टिमिटार एनेदरे जिको आयताकार कागज टुकुरार काली এই সৰু সৰু বৰ্গ ঘৰৰ সহায়ত আমি কালি নিৰ্ণয় কৰিব পাৰিম তোমালোকে চেষ্টা কৰিবা এতিয়া তোমালোকৰ পাঠত থকা এই চিত্ৰটোলৈ মন কৰা ইয়াত এ বি সি তিনিখন আয়তাকাৰ কাগজৰ টুকুৰা আছে ইয়াত কোনখনে কিমান ঠাই আগুৰিছে আমি তাক হিচাপ কৰোঁ আহা ইয়াত দেখিবলৈ পাইছোঁ যে এ চিত্ৰখনে চৌবিশটা বৰ্গ ঘৰ বি চিত্ৰখনে পঁচিছটা বৰ্গ ঘৰ আৰু চি চিত্ৰখনে চৌবিশটা বৰ্গ ঘৰ আগুৰিছে এতিয়া আমি এই খালী ঘৰবিলাক পেঞ্চিলেৰে পূৰ কৰিবলৈ চেষ্টা কৰোঁ আহা চিত্ৰ এ চৌবিশটা বৰ্গ ঘৰ আগুৰিছে নিশ্চয় আমি গম পালোঁ এতিয়া খালী ঠাই ঘৰত পাছতোত আছে যে চিত্ৰ বিয়ে কিমানটা ঘৰ আগুৰিছে নিশ্চয় তোমালোকে ক'ব পাৰিবা
চিত্র বিয়ে পঁচিশটা ঘর আগুড়িছিলে, চিত্র সিয়ে চৌবিশটা বর্গ ঘর আগুড়িছে। এটা কোনটো চিত্রই বর্গ কাগজর বেশি বর্গ ঘর আগুড়ি আছে? চিত্র বিয়ে, বিয়ে বেশিক বর্গ ঘর আগুড়িছে। কোনটো চিত্র কালি বেশি? গতি কালিও আমি কি বুলি কব পাৰিম, যিহেতু বিয়ে পঁচিশটা বর্গ ঘর আগুড়িছে অর্থাৎ পঁচিশ বর্গ সেন্টিমিটার, তার কালি হব পঁচিশ বর্গ সেন্টিমিটার। গতি সেইটো উত্তর হব আমার বি। পাছৰ খালি ঘরট লিখা আছে যে চিত্র এতকৈ চিত্র বির কালি কিমান বর্গ ঘর বেশি, যেহেতু এটা বর্গ ঘর বেশি গতি তার কালি এক বর্গ সেন্টিমিটার, অর্থাৎ চিত্র এতকৈ বি চিত্রর কালি এক বর্গ সেন্টিমিটার বেশি বা এক বর্গ ঘর বেশি। পাছৰ খালি ঠাই ঘরকেইটা তোমালোকে নিজে নিজেই পূৰ কৰিবলৈ চেষ্টা কৰাচোন। এতিয়া আমি অন্য এটা উপায়ৰে কেনেকৈ আয়তৰ বা আয়তৰ কালি উলিয়াব পাৰি তাক আমি শিকো আহা। তোমালোকৰ পাছত দেখা এই আয়তাকাৰ ঘৰটোৰ দৈৰ্ঘ্য দিয়া আছে পাঁচ চেণ্টিমিটাৰ, প্ৰস্থ দিয়া আছে তিনি চেণ্টিমিটাৰ। আমি যদি সৰু সৰু বৰ্গ ঘৰ হিচাপ কৰোঁ তেন্তে মুঠ দেখা পাম পোন্ধৰটা, প্ৰথম শাৰীত পাঁচটা, দ্বিতীয় শাৰীত পাঁচটা আৰু তৃতীয় শাৰীত পাঁচটা, পাঁচ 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 তিনিবাৰ, পাঁচ তিনিটা আমি যোগ কৰিলোঁ পোন্ধৰ পাম, বা পাঁচ কেইবাৰ তিনিবাৰ, পাঁচৰ লগত তিনি আমি পূৰণ কৰিলোঁ একেই পোন্ধৰটা সৰু বৰ্গ পাম। যিহেতু এটা বৰ্গৰ কালি এক চেণ্টিমিটাৰ গতিকে পোন্ধৰটা বৰ্গৰ কালি হ'ব পোন্ধৰ বৰ্গ চেণ্টিমিটাৰ। এই পোন্ধৰ বৰ্গ চেণ্টিমিটাৰটো পাবৰ কাৰণে আমি পাঁচ চেণ্টিমিটাৰ আৰু তিনি চেণ্টিমিটাৰটো আমি পূৰণ কৰিলেও একেই পাম, অৰ্থাৎ পাঁচ চেণ্টিমিটাৰ আছিল দৈৰ্ঘ্য আৰু তিনি চেণ্টিমিটাৰ আছিল প্ৰস্থ। গতিকে আয়তাকাৰ কালি উলিয়াবৰ কাৰণে আমি দীঘ আৰু প্ৰস্থ দুটা পূৰণ কৰিলেও আমি একেই পাম। গতিকে আয়তৰ কালি বা ক্ষেত্ৰফল সমান আয়তটোৰ দীঘ আৰু আয়তটোৰ প্ৰস্থৰ পূৰণফলৰ সমান। এতিয়া আমি বৰ্গাকৃতিৰ কালি নিৰ্ণয় কৰোঁ আহা। আয়তাকৃতিৰ দৰে একেই ইয়াত দীঘ আৰু প্ৰস্থ যিহেতু সমান গতিকে তাক আমি বাহু বুলি ধৰি লৈছোঁ। গতিকে বৰ্গাকৃতিৰ ক্ষেত্ৰতো বাহু পূৰণ, বাহু পূৰণ কৰিলে তাৰ আমি কালি নিৰ্ণয় কৰিব পাৰিম। এতিয়া এই পাঠত থকা এই সমস্যাকেইটা আমি সমাধান কৰোঁ আহা। ইয়াত চাৰিটা চিত্ৰ আছে, এ বি চি আৰু ডি। মই ডি চিত্ৰটোৰ কালি আমি শিকি অহাৰ দৰে নিৰ্ণয় কৰিম। প্ৰথমতে বৰ্গ ঘৰৰ সংখ্যা হিচাপ কৰি আমি কালি উলিয়াম, যিহেতু তাত আঠচল্লিছটা বৰ্গ ঘৰ আছে গতিকে তাৰ কালি হ'ব আঠচল্লিছ বৰ্গ চেণ্টিমিটাৰ। আকৌ আমি দীঘ আৰু প্ৰস্থ জোখ লৈ হিচাপ কৰি চাওঁ, যিহেতু দীঘ আছে বাৰ চেণ্টিমিটাৰ আৰু প্ৰস্থ আছে চাৰি চেণ্টিমিটাৰ, গতিকে আমি শিকি অহাৰ এই কালিৰ সূত্ৰৰ সহায়ত দীঘ আৰু প্ৰস্থ দুটা পূৰণ কৰিলে পাম বাৰ পূৰণ চাৰি সমান আঠচল্লিছ বৰ্গ চেণ্টিমিটাৰ। একেই পালোঁ আমি আঠচল্লিছ বৰ্গ চেণ্টিমিটাৰ। ইতিমধ্যে আমি বৰ্গাকাৰ আৰু আয়তাকাৰ আকৃতিৰ ক্ষেত্ৰফল উলিয়াবলৈ শিকিছোঁ। ইয়াৰ বাহিৰে আমি আন আকৃতিৰ ক্ষেত্ৰফল কেনেকৈ উলিয়াব পাৰি তাক নিৰ্ণয় কৰোঁ আহা। এই চিত্ৰকেইটাত আয়তাকাৰ বা বৰ্গাকাৰ আকৃতি নহয়, ইয়াত কিছুমান সৰু সৰু বৰ্গ ঘৰ আছে। ইয়াত আঠটা বৰ্গ ঘৰ আছে এই চিত্ৰটোত আৰু আধা বৰ্গ ঘৰ চাৰিটা আছে। দুটা আধা বৰ্গক আমি এক বৰ্গ চেণ্টিমিটাৰ বুলি ধৰি ল'ম। দুটা বৰ্গ আধা বৰ্গ চেণ্টিমিটাৰ সমান এক বৰ্গ চেণ্টিমিটাৰ। গতিকে ইয়াত প্ৰথম চিত্ৰটোত আঠটা সৰু সৰু বৰ্গ আৰু চাৰিটা আধা বৰ্গ, গতিকে আঠটা বৰ্গ আৰু চাৰিটা আধাৰ বৰ্গ আমি দুটা বৰ্গ লৈ মুঠতে এই চিত্ৰটোত দহটা বৰ্গ আছে, গতিকে তাৰ কালি হ'ব দহ বৰ্গ চেণ্টিমিটাৰ। ঠিক তেনেকৈ চিত্ৰ দুই আৰু চিত্ৰ তিনিটো একেধৰণে তোমালোকে কালি নিৰ্ণয় কৰিবা।
এতিয়া বিভিন্ন দৈৰ্ঘ্যৰ এককৰ লগত আমি চিনাকি হওঁ আহা। যদি দীৰ্ঘ আৰু প্ৰস্থ 1 চেণ্টিমিটাৰ হয় তেন্তে তাক আমি ক'ম 1 বৰ্গ চেণ্টিমিটাৰ। যদি দীৰ্ঘ আৰু প্ৰস্থ 1 মিটাৰ হয় তেন্তে তাক ক'ম 1 বৰ্গ মিটাৰ। তেনেদৰে যদি দীৰ্ঘ আৰু প্ৰস্থ 1 ফুট হয় তেন্তে তাক ক'ম 1 বৰ্গ ফুট। এতিয়া পাঠত থকা এই চিত্ৰটোৰ কালি নিৰ্ণয় কৰোঁ আহা। দিয়া আছে ইয়াৰ আয়তটোৰ দৈৰ্ঘ্য 8 চেণ্টিমিটাৰ, প্ৰস্থ 5 চেণ্টিমিটাৰ। গতিকে কালি হ'ব দীৰ্ঘ আৰু প্ৰস্থ পূৰণফল। দীৰ্ঘৰ ঠাইত আমি 8 চেণ্টিমিটাৰ আৰু প্ৰস্থৰ ঠাইত 5 চেণ্টিমিটাৰ, দুয়োটা পূৰণফল আমি 40 বৰ্গ চেণ্টিমিটাৰ পালোঁ। এতিয়া আমি অন্য এটা সমস্যা সমাধান কৰোঁ আহা। ইয়াত চিত্ৰত দিয়া আছে ৰং কৰা অংশৰ কালি। এই ৰং কৰা অংশটোৰ কালি আমি নিৰ্ণয় কৰিব লাগে। এইটো এটা আয়ত ক্ষেত্ৰ, আয়তাকাৰ এটা ঘৰ যাৰ দৈৰ্ঘ্য 6 চেণ্টিমিটাৰ আৰু প্ৰস্থ হৈছে 5 চেণ্টিমিটাৰ। আৰু ৰং কৰা অংশটো হৈছে এই আয়ত আকৃতিটোৰ আধা। গতিকে সম্পূৰ্ণ আয়তটোৰ কালিক যদি আমি আধা কৰি দিওঁ তেন্তে সেই ৰং কৰা অংশটো নিশ্চয় কালি আমি নিৰ্ণয় কৰিব পাৰিম। প্ৰথমতে আমি এই আয়তটোৰ কালি নিৰ্ণয় কৰোঁ আহা। ইয়াত আয়তটোৰ দীৰ্ঘ হৈছে 6 চেণ্টিমিটাৰ, আয়তটোৰ প্ৰস্থ হৈছে 5 চেণ্টিমিটাৰ। গতিকে আয়তটোৰ কালি হ'ব দীৰ্ঘ পূৰণ প্ৰস্থ, অৰ্থাৎ 6 পূৰণ 5 বৰ্গ চেণ্টিমিটাৰ সমান 30 বৰ্গ চেণ্টিমিটাৰ। সম্পূৰ্ণ আয়তটোৰ কালি আমি 30 বৰ্গ চেণ্টিমিটাৰ পাইছোঁ। এতিয়া ইয়াক যদি আধা কৰি দিয়া হয়, দুভাগ কৰি দিয়া হয়, তেতিয়া আমি সেই কলা ৰং কৰা অংশৰ কালি গম পাম। গতিকে 30ক আমি যদি আধা কৰি দিওঁ 15 পাইছোঁ। গতিকে 15 বৰ্গ চেণ্টিমিটাৰ হ'ব সেই ৰং কৰা অংশৰ কালি। ঠিক তেনেকৈ পাছৰ ৰং কৰা অংশৰ কালি আমি এনেকৈ উলিয়াব পাৰিম। ইয়াৰ পাছত পাঠত থকা অন্য এটা সমস্যা সমাধান কৰোঁ আহা। সমস্যাটো হৈছে জিতেনৰ দেউতাকে তেওঁৰ শোৱনি কোঠাটোৰ মজিয়াখনত তালি লগাবলৈ বিচাৰিছে। কোঠাটোৰ দীৰ্ঘ 14 ফুট আৰু প্ৰস্থ 12 ফুট। যদি বজাৰৰ পৰা অনা তালিৰ দীৰ্ঘ 2 ফুট আৰু প্ৰস্থ 2 ফুট হয় তেন্তে প্ৰতিখন তালিৰ কালি কিমান হ'ব, মজিয়াখনত কিমান তালিৰ আৱশ্যক হ'ব? এই সমস্যাটো সমাধানৰ কাৰণে প্ৰথমতে মই এখন তোমালোকক মজিয়া দেখুৱাব বিচাৰিছোঁ য'ত জিতেনৰ দেউতাকে তালি লগাব বিচাৰিছে। এইখন হৈছে মজিয়া, ইয়াত তালি লগোৱা আছে। তালি লগোৱাৰ আগতে আমি মজিয়াখন কিমান ডাঙৰ, অৰ্থাৎ তাৰ কালি কিমান, সেইটো আমি জানি ল'ব লাগিব। ধৰিছোঁ এখন মজিয়া, সমস্যাটোত দিয়াৰ দৰে মজিয়াখনৰ দৈৰ্ঘ্য হৈছে 14 ফুট আৰু প্ৰস্থ হৈছে 12 ফুট। আৰু ইয়াত এনেদৰে আমি সৰু সৰু তালি লগাম চিত্ৰত দেখাৰ দৰে, যাৰ দৈৰ্ঘ্য 2 ফুট আৰু প্ৰস্থ 2 ফুট, অৰ্থাৎ বৰ্গাকাৰ তালি। এতিয়া আমি মজিয়াৰ কালি নিৰ্ণয় কৰি ল'ম। এনেদৰে মজিয়াৰ দীৰ্ঘ 14 ফুট, মজিয়াৰ প্ৰস্থ 12 ফুট। গতিকে মজিয়াখনৰ কালি হ'ব দীৰ্ঘ আৰু প্ৰস্থৰ পূৰণফলৰ সমান, অৰ্থাৎ 14 আৰু 12ৰ পূৰণফল 168 বৰ্গ ফুট হৈছে মজিয়াখনৰ কালি। এতিয়া মজিয়াৰ কালি আমি গম পালোঁ, অৰ্থাৎ মজিয়াখন কিমান ডাঙৰ তাক আমি গম পালোঁ। এতিয়া আমি সেই সৰু সৰু বৰ্গাকাৰ তালিখনৰ দীৰ্ঘ 2 ফুট আৰু প্ৰস্থ 2 ফুট দিয়া আছে, গতিকে তাৰ কালিও আমি উলিয়াই ল'ম। তালিখনৰ কালি হ'ব 4 বৰ্গ ফুট। প্ৰতিখন তালিৰ কালি আমি গম পালোঁ 4 বৰ্গ ফুট। এতিয়া এই 4 বৰ্গ ফুটৰ তালিয়ে 168 বৰ্গ ফুট মজিয়া ঢাকিব লাগিব। গতিকে মজিয়াৰ কালিক সেই তালিৰ কালিৰে হৰণ কৰি দিছোঁ, তাৰ ফলত 168 হৰণ 4 সমান
বিয়াল্লিশ খন অর্থাৎ তালি থাকিব তাত বিয়াল্লিশ খন এতিয়া এনেদরে পাছৰ সমস্যাটো তোমালোকে সমাধান কৰিবলৈ চেষ্টা কৰিবা কালিৰ ওপৰত তোমালোকক ইমানেই আজি কলো এতিয়া আমি কি কি জানিলো আয়তৰ কালি উলিয়াবৰ কাৰণে আমি দীঘ আৰু প্ৰস্থৰ পূৰণফল বৰ্গাকৃতিৰ কালি বাহু পূৰণ বাহু কৰিব লাগিব এতিয়া শেষত তোমালোকৰ কাৰণে মই এটা অভ্যাসন লৈ আহিছোঁ তোমালোকে এইটো গৃহকাৰ্য বুলি ধৰি ল'বা চিত্ৰত দেখাৰ দৰে 7 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ এটা বৰ্গাকাৰ তোমালোকে কালি নিৰ্ণয় কৰিব লাগে কালি উলিওৱাৰ পাছত জ্যেষ্ঠজনৰ সহায়ত তোমালোকে উত্তৰটো মোৰ কমেণ্টত লিখি দিবা ধন্যবাদ ছাত্ৰ ছাত্ৰীসকল আজিলৈ মোৰ পাঠদান ইমানতে সামৰিছোঁ পুনৰ এটি নতুন ভিডিঅ'লৈ তোমালোকৰ মাজত আকৌ লগ হ'ম ধন্যবাদ।